আমি আজি আমাৰ সুদৌ অসম কলিতা আলপান জনগোষ্ঠী সন্মিলনে এই সংবাদ মেলখন আয়োজন কৰিছোঁ। মুখ্যত এইবাৰ যি অসমৰ MBBS পাঠ্যক্ৰমত MBBS আৰু BDS পাঠ্যক্ৰমত যি 15 ছিটৰ ভিতৰত সংৰক্ষণ ব্যৱস্থাৰ জৰিয়তে সকলো অসমত থকা বেছিভাগ জনগোষ্ঠীকে যি সংৰক্ষণ আওতালৈ আনিছে বা পোষ্টবিলাক বিতৰণ কৰি দিছে, এই ক্ষেত্ৰত সদৌ অসম কলিতা আলপান জনগোষ্ঠী সন্মিলনে আমি আচলতে আশ্চৰ্য প্ৰকাশ কৰিছোঁ যে অসমৰ বেছিভাগ জনগোষ্ঠীকেই পোষ্টবিলাক ভগাই দিলে। মৰাণ, মটক, আহোম বা SC ST OBC এইবিলাকতো দিছে, এইটো আগৰ সংৰক্ষণ ব্যৱস্থাত আছেয়ে। আমি এই ক্ষেত্ৰত আমি সেই জনগোষ্ঠীবিলাকে পোৱাৰ কাৰণে আমি কোনো ধৰণৰ বেয়া পোৱা নাই, ভাল পাইছোঁ, আদৰণি জনাইছোঁ চৰকাৰক। কিন্তু আমি এই যুগ যুগ ধৰি বসবাস কৰি থকা এই কলিতা জনগোষ্ঠীও আচলতে সেই ধৰণৰ সংৰক্ষণ আওতাত আহিব লাগিছিল। আমি অসমত আটাইতকৈ পুৰণি বৃহত্তম জনগোষ্ঠীটো হৈছে আমি কলিতা জনগোষ্ঠী। কিন্তু বিশেষকৈ এই MBBSত যিধৰণে আমাক প্ৰতাৰিত কৰিলে, আমি এই ক্ষেত্ৰত চৰকাৰক পুনৰবাৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছোঁ। আমাক অন্তত খুব কম সময়ৰ ভিতৰত কেবিনেট এটা ডিচিশ্যন কৰি আমাৰ কলিতা জনগোষ্ঠীক 15-20% যাতে আমাৰ কলিতা জনগোষ্ঠীৰ কাৰণে এখন ব্যৱস্থা কৰে, এইটো আহ্বান ৰাখিছোঁ। নহয় আচলতে চাওক, আমি কলিতা জনগোষ্ঠীৰ মানুহখিনি সচৰাচৰ আমি আচলতে সমভাৱে থকাৰ এটা আমাৰ মানসিকতা থাকে। আমি কোনো কাৰণতে কিবা আন্দোলন কিবা কৰাৰ আচলতে আমাৰ মানসিকতা নাথাকে। কিন্তু আমি চালোঁ যে প্ৰতিখন চৰকাৰেই যে কলিতা জনগোষ্ঠীটোক দুৰ্বলতাৰ সুযোগ লৈছে। তেওঁলোকে প্ৰতিটো ক্ষেত্ৰতেই কলিতাসকলক তেওঁলোকে প্ৰতাৰিত কৰিছে, কলিতাসকলক প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত কৰিছে। আৰু এইবাৰ দুৰ্ভাগ্যজনক কথা এইটো যে এইখন চৰকাৰত প্ৰায় আমাৰ MLA মন্ত্ৰী MPকে ধৰি প্ৰায় 22-23 গৰাকী আমাৰ কলিতা জনগোষ্ঠীৰ লোক আছে তাত। কলিতাসকলৰ বাবে দুৰ্ভাগ্য বুলি মই এইকাৰণে কৈছোঁ, এই সিদ্ধান্তটো যেতিয়া তেওঁলোকে কৰিছিল তাত কমেও আমাৰ যিখিনি MP MLA বা মন্ত্ৰী আছে, তেওঁলোকে যদি এটা কথাও যদি মুখ্যমন্ত্ৰী মহোদয়ক ক'লেহেঁতেন যে এইসকল জনগোষ্ঠীৰ লগত আমাৰ কলিতাসকলৰো কিবা এটা চিন্তা চৰ্চা কৰক, গতিকে তেওঁলোকে নামাতাটো আমাৰ জনগোষ্ঠীৰ বাবে সাংঘাতিক এটা আমাৰ দুৰ্ভাগ্যজনক বুলি আমি ভাবিছোঁ। আৰু আপোনালোকৰ এই যোগেদিয়ে ক'ব বিচাৰিছোঁ যে অনাগত দিনত এই যিটো সিদ্ধান্ত কৰিলে যে 15 MBBS পষ্টত 11-25টাই ৰিজাৰ্ভেশ্যন, মাত্ৰ 375টা অ'পেন, আৰু সেইটো অকল কলিতা বা সাধাৰণ শ্ৰেণীৰ কাৰণে নহয়, সেইটো ইন জেনেৰেল, তাত সকলোৱে এপ্লাই কৰিব পাৰিব। এই যিটো দুৰ্ভাগ্যজনক এটা পদক্ষেপৰ বাবে চৰকাৰখনে আগবাঢ়িছে, চৰকাৰৰ এতিয়াও সময় আছে, এই BJP চৰকাৰে এই ক্ষেত্ৰত কিবা এটা ব্যৱস্থা কৰক। আৰু যদি তেওঁলোকে যদি ব্যৱস্থা নকৰে তেতিয়াহ'লে কিন্তু আমি কলিতা জনগোষ্ঠী সন্মিলনে আমি আন্দোলনৰ প্ৰক্ৰিয়া কাৰ্যসূচী হাতত ল'ম আৰু সমান্তৰালভাৱে আইনগতভাৱেও আমি কিন্তু যুঁজিবলৈ বাধ্য হ'ম। মেডিকেল আসনৰ ব্যৱস্থাত যিটো আমাৰ NRIৰ কাৰণে, প্ৰবাসীৰ কাৰণে যিটো ব্যৱস্থা কৰিছে 10%, তাত আমাৰ ক'বলগীয়া বহুখিনি আছে। আৰু আমি সেইকাৰণে আহ্বান জনাইছোঁ যে প্ৰবাসী অসমীয়াখিনি যিহেতুকে অসমৰ বা ভাৰতবৰ্ষৰ বাহিৰতেই আছে, ভাৰতবৰ্ষৰ যিহেতুকে প্ৰবাসী অসমীয়াখিনি আছে, তেওঁলোকে তাত নিশ্চয়কৈ বিভিন্ন ধৰণৰ সুবিধা পাই আছে বা তাত ভাল ধৰণে এটা ইনকাম কৰি আছে। তেওঁলোকৰ কাৰণে পুনৰ 10% সংৰক্ষণৰ কোনো ব্যৱস্থা কৰিব নালাগিছিল আচলতে চৰকাৰে। সেই 10% তাতকৈ আমাৰ দৰে জনগোষ্ঠী, আমাৰ দৰে অসমত থকা খিলঞ্জীয়া ভূমিপুত্ৰ বৃহত্তম জনগোষ্ঠীৰ কাৰণে সেই ব্যৱস্থা কৰিব লাগিছিল। সেইকাৰণে আমি আহ্বান জনাইছোঁ চৰকাৰক যে আমাৰ কাৰণে অন্তত কলিতা জনগোষ্ঠীৰ কাৰণে অন্তত 20% যাতে আমাৰ কাৰণে সংৰক্ষণ ব্যৱস্থা কৰে, এইটো চৰকাৰলৈ আহ্বান থাকিল। আৰু আমাৰ এই আহ্বান যদি অতি শীঘ্ৰে কাৰ্যকৰী নকৰে, ইতিমধ্যে আমাৰ কাৰ্যকৰী সভাপতি কৈছেই আমাৰ প্ৰথমতে গণতান্ত্ৰিক আমি আন্দোলন কৰিম, আমি আমাৰ ন্যায়ালয়ৰ কাষ চাপিম, আমি আৰু পৰৱৰ্তী সময়ত আমি জংগী আন্দোলন কৰাৰ কাৰণে সাজু আছোঁ।